নমস্কাৰ, মিনাক্ষী ৰান্ধনীশালালৈ স্বাগতম জানাইছোঁ। ইয়াতে মই একদম সহজ আৰু চিম্পুল কেক আজি দেখাইছোঁ। বিহুত সাধাৰণতে এইটোৱেইটো বনাই দিবলৈও ভাল মানুহক, কাটি কুটি খুব ধুনীয়া হৈছে কেকটো। বজাৰৰ দৰেই আপুনি খালে একদম গমেই নাপাব এইটো কিনা নে কি। এইটো বনাবলৈ মই প্ৰথমতে তিনিটা কণী লৈছোঁ। এইটো বাহুবলী কণী, একেবাৰে ৰঙা কুহুমটো তিনিটা লৈছোঁ। আপোনালোকে দুটা কণী দিও বনাব পাৰে, কিন্তু তিনিটা দিলে ভাল লাগে। কেকটো চাইজ লৈ আৰু ভালদৰে ফেটিব লাগে, ভালদৰে কণীটো ভালদৰে ফেটিব লাগে। তাৰপৰা একাপ চেনি আৰু একাপ আধা কাপ তেল, মই তেল আধা কাপ দিছোঁ, চেনি একাপ দিছোঁ। এটা একেলগতে দি ভালদৰে আকৌ ফেটি পেলাওঁ। আপোনালোকে যদি ভালদৰে ফেটিব নোৱাৰে, হেণ্ড গ্ৰাইণ্ডাৰ আছে যদি হেণ্ড গ্ৰাইণ্ডাৰে ফেটিব পাৰে। ভালদৰে ফেটিলে যিমানে ফেটে সিমানে কেকটো ধুনীয়া হয়। তাৰপৰা একাপ ময়দা, চালিব নালাগে কিন্তু মই চালি লৈছোঁ, কিন্তু পেকেটটো অনা অকণমান সময় হ'ল, সেইকাৰণে মই পেকেটটো চালি ল'লোঁ। ইয়াতে ময়দাখিনি অলপ অলপকৈ দি ভালদৰে মিক্স কৰি পেলাম। লাইটৰ কাৰণে বগা দেখিছে, কিন্তু মই এটোপাল বৰ বগা নিচিনা দেখাৰ কাৰণে একটোপাল মই হালধীয়া ৰং দি দিলোঁ। নিদিলেও হয়, কণীটো কুহুমটো ৰঙাই হালধীয়াই আছিল, তথাপিতো দি দিলোঁ। ভালদৰে মিক্স কৰি ল'ব, ঠিক এনেকুৱা পজিশ্যনত ৰাখিব। তাৰপৰা মই অকণমান ঘেৰ সানি এখন কাগজ তলত বহাই ল'লোঁ। এই বাতিটো অকণমান দ বাতি এইটো। তাৰপৰা ইয়াতে মিক্সাৰখিনি বাকি দিলোঁ। বাকি পেলাই এইটোত মই এতিয়া নবনাওঁ, ইয়াত ভূত টুটিপুটি মই বনাইছিলোঁ, টুটিপুটি দিম তাত। এই টুটিপুটি কেনেকৈ বনায় মই আপোনাক দেখাম বাৰু, পিছত দেখাম। এতিয়া আগতে কেকটো মই দেখাই লওঁ। টুটিপুটি মই এইখিনি কেতিয়াবাই বনোৱা, ভিডিঅ'টো কৰি থৈছিলোঁ, এতিয়া শেষ হ'ল। তাৰপিছত মই নিমখ ভাজিলোঁ। নিমখ মানে অলপমান গৰম বুলিছোঁ, গৰম সম্পূৰ্ণ হোৱা নাই কেৰাহীখনতে। এইখিনি আগতে বনোৱা নিমখ আকৌ মই থৈ দিওঁ, আকৌ একেখিনি নিমখেই দি দিওঁ মই। তাৰপৰা ইয়াৰ ওপৰতে ষ্টেণ্ডডাল দিলোঁ, ষ্টেণ্ডডালৰ ওপৰতে বাতিটো বহাই দিলোঁ। অলপমান সময় জুইকুৰা অকণমান বহাই মানে থোৱাৰ নিচিনা অকণমান গৰম হ'বলৈ দিলোঁ। তাৰপিছত প্ৰায় পাঁচ মিনিটমানৰ পাছত নমাই মই ইয়াৰ ওপৰতে কাজু বাদাম আৰু টুটি ফুটি অলপমান দি দিম। টুটি ফুটিখিনি ৰঙাখিনিয়ে আছে, বাকীবোৰ শেষেই হ'ল, কাৰণ সেইখিনি বনোৱাখিনি গোটেই শেষ হ'ল। আকৌ মই পিছত বনাইছিলোঁ, ইয়াত কেৱল মই ৰঙাহে বনালোঁ, ৰঙাই দিছিলোঁ, ৰঙাই দি দিলোঁ ইয়াত, বাকীবোৰ শেষ হৈ গ'ল। সেয়া মই এই ঠাণ্ডাকালিতেই বনোৱা, এতিয়া গৰমে আহিল। তাৰপৰা 45 মিনিটলৈ এইটো খুলিব নালাগে আৰু, তেনেকৈ থৈ দিব, জুইকুৰা কমাই থ'ব। তাৰপিছত টুটি ফুটি কেনেকৈ বনাই মই আপোনালোকক দেখাইছোঁ এয়া, কাৰণ মোক বহুতে কমেণ্ট সুধিছিল টুটি ফুটি কেনেকৈ বনায়, মই দিব পৰা নাছিলোঁ। দি বনাইছিলোঁ, ভিডিঅ' কৰোঁ পাহৰোঁ দিবলৈ, থাকিয়ে যায়। এয়া এফাল অমিতা, ডাঙৰ অমিতা এটা এফাল মই কাটি পেলাই ধুই পখালি অকণমান বইল কৰিম। সম্পূৰ্ণ সিজাই যোৱাকৈ বইল নকৰিব, আধা বইল কৰিব, অকণমান সিজা কৰিব, সম্পূৰ্ণ সিজি গ'লে বেয়া হৈ যাব। তাৰপিছত এইখিনি টুকি পেলাব ভালদৰে। তাৰপৰা কেৰাহীখনত একাপ চেনি আৰু একাপ পানী দিব। একাপ চেনিত একাপ পানী সমান পৰিমাণ। এয়া অমিতা এফাল, ভালদৰে পাক উঠাৰ পাছত পানীখিনি শুকাই যোৱালৈকে সেইখিনি পগাই থাকিব। অমিতাখিনিও সিজি যাব আৰু চেনিখিনিও ভালদৰে শুকাই যাব, তাতে গাত লাগে। জুইকুৰা কমাই পেলাই ভাজি বইল কৰিলে ইফালে মই ৰংখিনি
এটাকে মানে তিনিটা বাটি লৈছোঁ, তিনিটা ৰঙৰ বনাম, হালধীয়া, ৰঙা আৰু সেউজীয়া। এটা বাটিত ইমানখিনি ৰঙা ৰং দিছোঁ, আৰু অকণমান দিব পাৰি, নিদিলেও হয়, অকণমান দিলোঁ আৰু। তাৰপৰা এটা বাটিত চামুচ বেলেগ বেলেগ ল'ব, হালধীয়া ৰংটো দিছোঁ আৰু এটা বাটিত সেউজীয়া ৰংটো দিম। তিনিটা বাটিত মই এইখিনি তৈয়াৰ কৰি ৰাখি লৈছোঁ, নহ'লে এইফালে এইখিনি অকণমান জুই কমত বহাই দিলোঁ কাৰণে পূৰা ৰঙচুৱা হৈ গ'ল। যদি বগা কৰিব বিচাৰে একেবাৰে কম জুইত, অকণমান সময় লাগিব, কম জুইত বনাব লাগিব, কিন্তু মই আৰু ৰং দিমেই, বগা নবনাওঁ, সেইকাৰণে অকণমান জোকা পকাই বহাই পেলাই বগাই পেলালোঁ, কাৰণ চেনি পকালে এনেকুৱাই হৈ যায় আৰু ৰংটো। এইখিনি হৈ গৈছে, এতিয়া গৰমে গৰমে গেছটো অফ কৰি গৰমে গৰমে বাটিত দি দিম। বাটিটোত ভগাই তিনি ভাগ কৰি দি দিম। এইখিনি অমিতাখিনি কাপ হিচাপে দুকাপ হৈছিল অমিতা। এটাখিনি ভগাই পেলাই ভালদৰে গৰমে গৰমে মিক্স কৰি পেলাম। যেতিয়া ঠাণ্ডা হ'ব তেতিয়া একদম মানে খুব ধুনীয়া কালাৰ আহিব আৰু একদম শুকাই যাব। এটাখিনি ভালদৰে মিক্স কৰি পেলাব, চামুচকেইখন বেলেগ বেলেগ ল'ব, নহ'লে কলমৰ ৰংখিনি মিক্স হৈ যাব। এইখিনি সেউজীয়া, আটাইখিনি শুকাবলৈ দিব। শুকোৱাৰ পাছত এয়া দেখিলেনে হাতত একেবাৰে লাগি যোৱা নাই, খুব ধুনীয়া হৈছে। ইয়াত এইখিনি এতিয়া মই ভইচটো কাটিছোঁ, এইখিনি ইয়াত ভইচটো দি দিছোঁ, এয়া মৰমকৈ উঠিছে, একদম শিলৰ দৰে টানে, কি ধুনীয়া লাগে, কোমলেই, দেখাত মানে কটকটকৈ উঠিছে কিন্তু বনালে খুব ভাল লাগে। আপুনি টুটিপুটিটো খাইছেই যেনেকুৱা তেনেকুৱাই, এইখিনি টুটিপুটি হৈ গ'ল, কিন্তু এইখিনিটি মোৰ শেষ হৈ গ'ল। এইখিনি ভিডিঅ'টো আছিল কাৰণে মই আমাক দেখুৱাই দিলোঁ। এতিয়া নতুনকৈ আকৌ মই ৰঙা বনাইছিলোঁ, ইফালে 45 মিনিটৰ পাছত কেকটো একদম ফুলি গ'ল। ইয়াত মই এটা বস্তু আপোনালোকক দেখুৱাবলৈ পাহৰিলোঁ, ইয়াত বেকিং পাউডাৰ দেখুৱাটো দিয়া দেখুৱাটো থাকি গ'ল। ইয়াত মই এচামুচ বেকিং পাউডাৰ দি লৈছিলোঁ, মানে ইয়াত দিয়া আগে আগে মই বেকিং পাউডাৰ দি লৈছিলোঁ, সেইটো ভিডিঅ' কৰিবলৈ নহ'ল। এইখিনি একদম হৈ গ'ল, ইয়াত লাগি অহা নাই এখনো। এইটো এতিয়া গৰম ঠাণ্ডা হ'ব লাগিব, প্ৰথমতে ফাটি যায়, ফাটি কৰি পেলাই আকৌ তাত লিকুইডে পুৰঠ কৰি পেলাই এয়া এই তলৰ কাগজখন, এইখন এইখন খুব ধুনীয়া হৈছে। এইটো আপুনি বনাই খালে আপুনি ক'বই নোৱাৰিব কিহৰ পানো বনোৱা, মানে আপুনি কিনা এনেকুৱা। ভিডিঅ'টো ভাল পালে লাইক, শ্বেয়াৰ, কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিব। নমস্কাৰ।